পোনপ্ৰথমে আমি দ্য নিউজ প্লাছৰ দৰ্শকসকলক স্বাগতম জনাইছোঁ আৰু যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু এই নিৰ্বাচনক লৈ পেলাই এতিয়া বিভিন্ন দলে দল তৎপৰ হোৱা দেখা গৈছে কিন্তু আমি এই এই মুহূৰ্তত এগৰাকী ব্যতিক্ৰম প্ৰাৰ্থীৰ কাষলৈ আহিছোঁ কাৰণ কংগ্ৰেছৰ সংকটৰ সময়টো দল নেৰি দলটোক খামোচ মাৰি ধৰি আজি তেজপুৰ লোকসভা সমষ্টিৰ এগৰাকী প্ৰাৰ্থী হিচাপে তেওঁ থিয় দিছে আৰু তেখেতৰ পৰা কিছু মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম কাৰণ যিহেতু বিজেপিয়ে চৈধ্যখন আসনৰ তেৰখনেই পাম বুলি কৈছে আৰু এখন কোনে পাব আচলতে সেই কথা কিন্তু ক'বলৈ সক্ষম হোৱা নাই এই ক্ষেত্ৰত আৰু এগৰাকী চাহ জনগোষ্ঠীয় জনজাতীয় এগৰাকী প্ৰাৰ্থী হিচাপে তেখেতে কি ক'ব বিচাৰিব আজি মুহূৰ্তত এই মুহূৰ্তত ধন্যবাদ দ্য নিউজ নিউজ প্লাছক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় মই বহুদিনৰ পৰা কংগ্ৰেছৰ লগত মই জড়িত আছোঁ ঊনৈছশ তিৰান্নব্বৈ চনত মই কংগ্ৰেছে জইন কৰিছিলোঁ তারপর দুই হাজার চনত মো খেওয়া দলত মই সংগঠন হিসাবে দিলে কাম করে করে গিয়ে একটা সময় মানে এই বিহালী সমিত মানে চারিভাগে টিকিট বিচারল চারিভাগে টিকিট প্রায় বিশ বছর মানে টিকিট বিচারতে কেনে সৌভাগ্য নহল তথাপিও মানে দলটোর আদর্শ লক্ষ্য করে ধৰি থাকিলোঁ প্রত্যেকটা ধৰি থাকিলোঁ আজি বিভিন্ন বিপদের সময়তো সংগঠনের জড়িত জড়িত আছো আমার কংগ্রেস পার্টির লগত কোনোদিন মানে বিচলিত হওয়া নাই আর দৃঢ়তার মানে আজি আসিল গতি আজি দলে এঘাৰ ন শোণিতপুৰ লোকসভা সমষ্টিত দলে মোক ইণ্ডিয়া ইণ্ডিয়া এলায়েঞ্চৰ পাৰ্টীৰ নিক্ষেপ কৰিছে গতিকে মই খুব আনন্দিত আৰু খুব মই উৎফুল্লিত হৈছোঁ কেনেকুৱা হ'ব বুলি ভাবিছে এইবাৰ ফলাফল নিশ্চয় মই মই যিমান মই ঘূৰি আছোঁ ৰাইজৰ মাজত গৈছোঁ ৰাইজৰ যিখিনি সঁহাৰি পাইছোঁ বিভিন্ন জাতিৰ জন সঁহাৰি পাইছোঁ মই ভাবিছোঁ যে ফলাফল খুব ভাল হ'ব যিহেতু আপুনি এগৰাকী চাহ জনগোষ্ঠীয় সম্প্ৰদায়ৰ এগৰাকী যেহেতু নেতা আর এই ক্ষেত্রে চাহ জনজাতীয় লোকসল কেনা সমর্থন পাম বুলি ভাবিছে নিশ্চয় মই এজন চাহ জনগোষ্ঠীর মানে আদিবাসী পৰা মই অহা লোক হয় আজি পঁচিশ বছরে মই এই লগত মই জড়িত আছে। বিভিন্ন মানে সাংস্কৃতিক বিভাগ কলা হোক লগতে হোক বিভিন্ন বিপদ আপদে হোক বিভিন্ন সময় জড়িত আছো আর মই ভাবো যে এবার অন্তত চাহ সাহিগোষ্ঠীর আদিবাসী সমাজে মোক সহায় লগতে মোৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লগত মোৰ তাৰ মিলন আছে বিভিন্ন জনগোষ্ঠীৰ মোৰ ভাল সকলো মোৰ উঠাবতা আছে বিশেষকৈ সামাজিকভাৱে মই দায়বদ্ধ গতিকে নিশ্চয় মোক ৰাইজে এবাৰ আশীৰ্বাদ কৰিব আমি এইখিনি এটা কথা আপোনাক সুধিব বিচাৰিম বিজেপিৰ জীয়গৰাকী প্ৰাৰ্থী ৰঞ্জিত দত্ত আৰু সেই ৰঞ্জিত দত্তই আপোনাক বিভিন্ন সময়ত তুচ্ছতাছিল্য কৰি অহা দেখা গৈছে আৰু এইখনত এই মোৰ ক্ষেত্ৰত আপুনি অন্তৰত দৃশ্য অলপ দুখো পাইছে আমি ইতিপূৰ্বে আমি জানিব পাৰিছোঁ কি ক'ব সেই ক্ষেত্ৰত হয় তেখেত আপোনালোকে জানে মানে এল এমএলএ প্রাক্তন মন্ত্রী আছে আর লগত মোর মানে এটা ভাল রিলেশন এটা আছে সামাজিকভাবে আর তথ্যক আপনাদের যোগ শুভেচ্ছা জ্ঞাপন করছো কথা হয়েছে যে এতিয়া হয়েছে দলের নীতি আদর্শ মানে ইলেকশন খেলবলে আর আপনাদের কে তৃষ্য তাৎসল্য কথা কিন্তু কথা প্রকা প্রকাণতে গম পাওয়া যায় যে মানে মানে দুখীয়া ঘৰৰ ল'ৰা দুখীয়া খেতিয়কৰ ল'ৰা আদিবাসী মানুহ গতিকে এই কথাখিনি লৈ তেওঁ টুইচাৰলৈ কৈছে কিন্তু মই এইটোলৈ মই ভয় খোৱা নাই তেওঁলোক ষ্ট্ৰং হয় তেওঁলোকৰ টকা পইচা ধন সম্পত্তি তেওঁলোকৰ আছে তেওঁলোক আছে কিন্তু মোৰ কথা হৈছে যে মোৰ লগত ৰাইজ আছে ভোটাৰ আছে ভোটাৰে জনজনাৰ্থন সন্মিলনজী ভোটাৰ ভোটাৰ জনাৰ্থন আজি আপোনালোকে জানিব এইবাৰ এঘাৰ ন শোণিতপুৰ লোকসভা সমষ্টিত ষোল্ল লাখ পঁচিছ হাজাৰ তিনিশ চৌষষ্ঠ ভোটাৰ আছে সন্মানীয় ভোটাৰে আৰু এই ভোটাৰে নিৰ্ণয় নিৰ্ণয়ক ভূমিকা ল'ব বিগত বিজেপিৰ কালচোৱাত বিজেপিয়ে আচলতে যথেষ্ট এটা দীৰ্ঘদিন পাইছে শাসন কৰিবৰ কাৰণে নহয় জানো বিগত বৰ্ষত আপোনাৰ বি বিজেপি ক'ত ক'ত আপুনি বিফল হোৱা বুলি ভাবিছে নিশ্চয় যদি আপোনাক দেখিবলৈ যায় দুহেজাৰ চৈধ্য চন দুহেজাৰ ষোল্ল চন আৰু ঊনৈছ চনত তেওঁলোকে কথাবিলাক কি কৈছিলে তেওঁলোকে কৈছিলে যে কংগ্ৰেছ ভট্টাচাৰ দল কংগ্রেস সরকার ভট্টাচার্য যদি আমি বিজেপি আও যে আমি আচ্ছা দিন আনিম বছরে দুই কোটি চাকরি দিম আমি পনেরো তারিখে রিজার্ট ষোলো তারিখে পৰা বিদেশী টোপা টিপলা টুপলি বান্ধি যাব লাগিব লগতে ছয় জনগোষ্ঠী আদিবাসী চাহ জনগোষ্ঠী মরাণ মট কুচ রাজবংশী আহমক ধরে ছয় জনগোষ্ঠী জনজাতীয় মানে গিয়েছিলেন তেওঁলোকে আচ্ছা দিন আনো নাহিলে দুই কোটি চাকরি দিন নাহিল কুলাধন নাহিলে না বহুত ইস্যু আছে রাইজের মানে লো যাব কারণে রাজ্যেও এবার পরিবর্তনটি বিচাৰিছে হয় আমি ইতিপূৰ্বে কথা পাতিলোঁ আমাৰ তেজপুৰ লোকসভা সমষ্টিৰ যিগৰাকী আদিবাসী সম্প্ৰদায়ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰেমলাল গঞ্জো আৰু প্ৰেমলাল গঞ্জৰ লগত আমি কিছু কথা পাতিলোঁ আৰু এই ইয়াৰ পৰা আমি এটা কথা যে স্পষ্ট হ'লোঁ বিজেপিয়ে যি প্ৰতিশ্ৰুতি লৈ শাসনলৈ আহিছিল কিন্তু চাহ যি বাগিচাসমূহৰ বা চাহ জনগোষ্ঠীয় লোকসকলৰ কিন্তু যিবিলাক অভাৱ আৰু সমস্যা আছিলে সেইবিলাক কিন্তু পূৰ্ণ পূৰণ কৰাৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে আৰু এই কথা আমি কোৱা কথা নহয় আচলতে জন জনতাই কোৱা কথা এয়া আৰু চাহ মজদুৰসকলৰ যি আচলতে বেতন আছিলে যি পাৰিতোষিক আছিলে সেয়া কিন্তু বৃদ্ধি নহ'ল ক'ৰবাত দুই এখন হস্পিটেল বহাইছে যদিও কিন্তু তাত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসাৰ ব্যৱস্থা নাই আৰু আমি ইতিমূহে প্ৰেমলালগঞ্জৰ পৰা জানিব পাৰিলোঁ যে চাহ জনজাতীয় যি লোকসকল আছে আৰু লগতে যি দলীয় কৰ্মী আছে এইবাৰ প্ৰেমলালগঞ্জুক জয়যুক্ত কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায়ৰ হাত আগবঢ়াইছে বুলি আমি জানিব পাৰিছোঁ